नमस्कार बंधु बान्धवी सकुके आम यूट्यूब चेनेल स्वागत और इतना पुनः अपना दीबले लैसो ग्रेड थ्री और ग्रेड फोर इंग्लिश किसान अति दरकारी क्वेश्चन और एने धरण क्वेश्चन अपना परीक्षा देखने पाये थको गए क्वेश्चन समूह केने पासे और भिडिओ अपने अपना जी पारे भिडिओ शेयर कर सबसक्राइब कर चेनेल तो पाए भिडिओं इतना चाह जो ग्रुप अफ काउ इज कल्ड जो गोरुर जाकटुक कि बुली कोवा हय एनका धरण प्रश्न खूब सुधे परीक्षा गोरुर जाकटुक कोवा हय हार्ड मनत राखिबो तार पिछत ग्रुप अफ शिप भेड़ा अर्थात भेड़ार जाकटुक कि बुली कोवा हय फ्लक एफ एल ओ सी के फ्लक मनत राखिबो तार पिछत ग्रुप अफ बीज बीज माने हय कि मौमाखी मौमाखिर जाकटुक कोवा हय कलनीज तार पिछत আপনালোকৰ মই এই তিনিটা এক্সাম্পল হে দিছোঁ এনেকুৱা ধৰণৰ আৰু বহুত আছে সেইবিলাক আপোনালোকে চাব সেইবিলাকৰ ভিতৰত কিন্তু এটা কুৱেশ্যন প্ৰায়বিলাক এক্সামত কিন্তু থাকেই আপোনালোকে নিশ্চয় পৰীক্ষাবিলাক দিওঁতে গম পাইছেই এতিয়া মই কেইটামান আৰু এক্সট্ৰা কেইটামান দি দিছোঁ মোৰ ফালৰ পৰা মই কমন বুলি ভাবি দিছোঁ আপোনালোকে ইয়াৰ উপৰিও আৰু কিন্তু চাব নোচোৱাকৈ নাথাকিব গ্ৰুপ অফ এণ্টছ অৰ্থাৎ পৰুৱাৰ যিটো জাক সেইটোক কোৱা হয় কলনি গ্ৰুপ অফ বাটাৰফ্লাইজ অৰ্থাৎ বাটাৰ পখিলার যেটু জাক একেলগে থাকে হেতু কোয়া হয় কেলিওডোস্কোপ কেলিওডোস্কোপ বলি কোয়া হয় স্পেলিং টু চাই লব ইয়াতে লিখা আছে তারপর গ্রুপ অফ লায়ন টু কোয়া হয় প্রাইড তার পিছত গ্রুপ অফ ডগস মানে কুকুরর জাক টু কোয়া হয় প্যাক আর গ্রুপ অফ এলিমেন্টস হার্ড বলি কোয়া হয় জানে কই গরু টু কোয়া হয় ইয়াতো হার্ডে হয় ঠিক তেনে কই গ্রুপ অফ টাইগার কোয়া হয় স্ট্রিক গ্রুপ অফ ফ্রগস ফ্রগস মানে কি ভেকুলি ভেকুলির জাকক কোয়া হয় আর্মি ঠিক সেইদরে গ্রুপ অফ হর্স ঘোড়ার জাকটু কোয়া হয় টিম ঠিক সেইদরে গ্রুপ অফ মঙ্কি অর্থাৎ বান্দরর জাকটু কোয়া হয় ট্রুপ বা বেরেল যিকোনো অপশনত যোনটোয়ে পায় সেইটোকে দিব কেতিয়াবা ট্রুপ বুলিও আহিব অপশনত কেতিয়াবা বেরেল বুলিও থাকিব পাৰে গতিকে দুইটাই শুদ্ধ এনে ধৰণৰ কিন্তু চাব আপোনালোকে মই এইকেইটা মোৰ ফালৰ পৰা কমন হিচাপে দিছোঁ আৰু কিছুমান কুৱেশ্যন আছে সেইকেইটা আমি এতিয়া ডিছকাছ কৰিছোঁ এনেকুৱা ধৰণৰ কুৱেশ্যন পাব এই কুৱেশ্যনটো সুধিছে কি এ পাৰ্চন হু চেলছ মিট অৰ্থাৎ এজন ব্যক্তি যি মাংস বিক্ৰী কৰে তেওঁক কি বুলি কোৱা হয় ইয়াতে মিট চেলাৰ আছে কপলাৰ নন আৰু বাচ্চাৰ এই শুদ্ধ উত্তৰটো হ'ল বাচ্চাৰ মাংস বিক্ৰী কৰাজনক বাচ্চাৰ বুলি কোৱা হয় ইংৰাজীত এ পাৰ্চন হু কেন নট স্পীক যি কথা ক'ব নোৱাৰে কি বুলি কোৱা হয় আনচাউণ্ড মিউট ডিছপুট নন ইয়াৰ শুদ্ধটো হৈছে মিউট অৰ্থাৎ তেওঁ মুখেৰে মাতিব নোৱাৰে নেক্সট এই ষ্টাডিবিলাকৰ ওপৰত খুব কুৱেশ্যন আহে কিন্তু আপোনালোকে চাব গতিকে এই ষ্টাডি প্ৰত্যেকটো ষ্টাডি বিষয়ে চাই থ'ব ইয়াত আমি এটা কুৱেশ্যনহে লৈছোঁ কিন্তু এনেকুৱা বহুত কথা আছে এতিয়া মই এইকেইটা আপোনালোকক ডিটেইলছ কৈ দিছোঁ ষ্টাডি অফ প্লেণ্টছ কোনটো শুদ্ধ হ'ব চাব দেই এতিয়া যিটো ৰসায়ন বিজ্ঞানক কোৱা হয় কেমেষ্ট্ৰি পদাৰ্থ বিজ্ঞানক কোৱা হয় জুৱলজি তাৰপিছত উদ্ভিদ বিজ্ঞান অৰ্থাৎ উদ্ভিদৰ শাখাটোক কোৱা হয় বটানী আৰু প্ৰাণী বিজ্ঞানৰ যিটো শাখা তাক কোৱা হয় জুৱলজি এতিয়া আমাৰ প্ৰশ্নটোৱে কৈছে কি ষ্টাডি অফ প্লেণ্টছ অৰ্থাৎ উদ্ভিদৰ ষ্টাডিটোক কি বুলি কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বটানী নেক্সট কুৱেশ্যন দ্য ষ্টাডি অফ ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গেনছ ইজ কল্ড অৰ্থাৎ আমাৰ মহিলাসকলৰ ৰিপ্ৰডাক্টিভ ছিষ্টেমৰ ওপৰত অৰ্গেনছবিলাকৰ ওপৰত যিটো চিকিৎসা কৰা হয় বা চিকিৎসা বিজ্ঞানৰ যিটো শাখা আছে সেই শাখাটোক কি বুলি কোৱা হয় সেই শাখাটোক কোৱা হয় গাইনকলজি বাকীকেইটা শাখা আপোনালোকে কিন্তু চাই থ'ব চাইক'লজি কোনটোক কয় অৰ্থপেডিক কোনটোক কয় ডাৰ্মেটলজি কোনটোক কয় এইকেইটা চাই থ'ব আমি এইবোৰ আকৌ নেক্সট ভিডিঅ'ত আলোচনাও কৰিম এন এবিলিটি টু কপি দ্য বিহেভিয়াৰ অফ পাৰ্চন এইটো পৰীক্ষাত আগত এবাৰ আহিছিলে অৰ্থাৎ কি হয় এনেকুৱা এটা এবিলিটি এনেকুৱা এটা সক্ষমতা যিটোৱে আন এজন ব্যক্তিৰ হুবহু চৰিত্ৰ এটা উপস্থাপন কৰিব পাৰে তাক কি বুলি কোৱা হয় এইটো আপোনালোকে পাৰিবই এইটো ইয়াত কপিজ দিছে নাট ফিলিচাইট মিমিক্ৰি এইটো আপোনালোকে গম পালে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কি মিমিক্ৰি নেক্সট কুৱেশ্যন এ পাৰ্চন হু ড্ৰাইভ এ কাৰ যি এখন ড্ৰাইভাৰে যি গাড়ী চলায় কাৰ চলায় তেওঁক কি বুলি কোৱা হয় এষ্ট্ৰনাট ছফিয়াৰ ড্ৰাইভাৰ কাৰ্টাৰ তেওঁৰ শুদ্ধ উত্তৰটো হ'ল ছফিয়াৰ আমি সাধাৰণতে ড্ৰাইভাৰ বুলিয়েই কওঁ যিকোনো গাড়ী চলোৱাটোক কিন্তু প্ৰকৃততে তেওঁক কি বুলি কোৱা হয় ছফিয়াৰ
ইয়াৰ পিছৰ বাক্যটো চাওক, পিছৰটো পিছৰ কুৱেশ্যনটো, এ পাৰ্চন হু ট্ৰেভেলছ ইন স্পেচ, এজন ব্যক্তি যি স্পেচত কি কৰে, ট্ৰেভেল কৰে, তেওঁক স্পেচ ড্ৰাইভাৰ কয়নে, পাইলট কয়নে, এষ্ট্ৰনাট কয়নে, নে কাৰ্ট নে কুৰাটোৰ কয়। এই শুদ্ধটো হৈছে এষ্ট্ৰনাট, এষ্ট্ৰলজিৰ লগত ৰিলেটেড, গতিকে এইটো মনত ৰাখিব আপোনালোকে, গতিকে এইটো হ'ব এষ্ট্ৰনাট। নেক্সট কুৱেশ্যন, এনেকুৱা জেণ্ডাৰৰ ওপৰত কিন্তু বহুত কুৱেশ্যন আহে, আপোনালোকে ফেমিনিন জেণ্ডাৰ আৰু মেস্কুলিন জেণ্ডাৰ, ফেমিনিন জেণ্ডাৰ মানে হৈছে আমাৰ জেণ্ডাৰ সাধাৰণতে দুই প্ৰকাৰৰ থাকে, এটা হৈছে কি মেল আৰু এটা হ'ল ফিমেল, গতিকে আমাৰ প্ৰাণীবিলাকৰ বা অন্যান্য জীৱ জন্তুবিলাকৰ ক্ষেত্ৰত কি হয়, ফেমিনিন জেণ্ডাৰ আৰু মেস্কুলিন জেণ্ডাৰ, ফেমিনিন জেণ্ডাৰ মানে হৈছে ফিমেল আৰু মেস্কুলিন মানে হৈছে মেল জেণ্ডাৰ, এইটো আমি মনত ৰখা খুবেই দৰকাৰ। এতিয়া প্ৰশ্ন আহিছে যে কি লায়নৰ ফেমিনিন জেণ্ডাৰটো কি, জেণ্ডাৰটো কি হ'ব, লিনাৰ দিছে, লোন দিছে, লিন দিছে, লায়নেছ দিছে, শুদ্ধটোতো হ'ল লায়নেছ। তাৰপিছত ফেমিনিন জেণ্ডাৰ অফ বেচেলৰ, বেচেলৰৰ ফেমিনিন জেণ্ডাৰটো হ'ব স্পিনষ্টাৰ, অপশ্যন ডিটো শুদ্ধ হ'ব, অপশ্যনবিলাক আপোনালোকে চাই ল'ব। 13 নম্বৰ কুৱেশ্যনটোত দিছে ফেমিনিন জেণ্ডাৰ অফ ডগ, ডগৰ ফেমিনিন জেণ্ডাৰ কি, ডগ দিছে, বিচ দিছে, বক দিছে, আৰু কি দিছে, ডি, ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বিচ। নেক্সট কুৱেশ্যন, মেস্কুলিন জেণ্ডাৰ অফ মেৰ, মেৰে মেস্কুলিন জেণ্ডাৰ কি, তাৰমানে ইয়াৰ আমি মেৰেটো হৈছে ফেমিনিন জেণ্ডাৰ, গতিকে ইয়াৰ মেস্কুলিনটো হ'ব কি হৰ্চ, যদি পৰীক্ষাত ওলোটাকৈ প্ৰশ্নটো সোধে যে হৰ্চৰ ফেমিনিন জেণ্ডাৰ কি, তেতিয়াহ'লে উত্তৰটো আপোনালোকে মেৰেটো লিখিব, মেৰেটো শুদ্ধ চিন দিব। তাৰপিছৰ কুৱেশ্যনটো, মেস্কুলিন জেণ্ডাৰ অফ লেডি, লেডিৰ লেডিটো হৈছে ফেমিনিন জেণ্ডাৰ, ইয়াৰ মেস্কুলিন কোনটো হ'ব, লৰ্ড হ'বনে, কিং হ'বনে, এক্টৰ হ'ব নে নন, ইয়াৰ শুদ্ধ উত্তৰটো হ'ল লৰ্ড, অৰ্থাৎ লৰ্ডটো মেস্কুলিন, লেডিটো হ'ল ইয়াৰ ফেমিনিন জেণ্ডাৰ। গতিকে আপোনালোকক এইখিনি যে দিলোঁ ওৱান ৱৰ্ড ছাবষ্টিটিউচন, অৰ্থাৎ এটা শব্দত প্ৰকাশ কৰা আৰু জেণ্ডাৰৰ ওপৰত দিলোঁ, এনেকুৱা কুৱেশ্যনবিলাক আপোনালোকে চাব, পৰীক্ষাত কিন্তু যথেষ্ট সহায় হ'ব। পৰৱৰ্তী ভিডিঅ' আহি আছে, আপোনালোকে চাই থাকিব। ধন্যবাদ।